মুখত সম্প্ৰীতিৰ কথা বিৰোধীৰ সৈতে আক্ৰোশমূলক আচৰণ কৰে মোদীয়ে ব্যক্তিগত ৰাজনৈতিক আৰু নৈতিক পৰাজয়ৰ পাছতো সলনি হোৱা নাই মোদী বিৰোধী ঐক্যমঞ্চই জনতাৰ কণ্ঠ হৈ প্ৰত্যাহ্বান জনাব মোদী চৰকাৰক সংসদৰ অধিৱেশনৰ আৰম্ভণিতে সোনিয়া গান্ধীয়ে দিছে বিশেষ বাৰ্তা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শাসনশৈলী দেশৰ জনতাই পূৰ্বতকৈ বেছিকৈ প্ৰত্যাখ্যান কৰাৰ পাছতো সলনি নহ'ল মোদী সৌহাৰ্দ্যপূৰ্ণ আচৰণৰ পৰিৱৰ্তে বিৰোধীৰ সৈতে এতিয়াও আক্ৰোশমূলক আচৰণহে কৰে নৰেন্দ্ৰ মোদীয়ে কংগ্ৰেছে আশা কৰিছিল যে এইবাৰ নৰেন্দ্ৰ মোদী কিছু সলনি হ'ব কিন্তু বিৰোধীৰ আশাক যেন পুনৰবাৰ চেঁচা পানী ঢালিলে নৰেন্দ্ৰ মোদীয়ে সদনত বিৰোধীৰে পাৰস্পৰিক সন্মান সৌহাৰ্দ্যপূৰ্ণ আচৰণ কৰাৰ যি আশা আছিল সেয়া সম্পূৰ্ণৰূপে লোকসভাৰ প্ৰথম দিনকেইটাতে মিছা প্ৰতিপন্ন হ'ল প্ৰথমতে লোকসভাৰ অধ্যক্ষ পদৰ বাবে বিজেপিৰ নেতাসকলে ইণ্ডিয়া মহাজোঁটৰ সঁহাৰি বিচাৰিছিল ইণ্ডিয়া মিত্ৰজোঁটৰ সঁহাৰিও অতি সহজ আৰু স্পষ্ট আছিল যে তেওঁলোকে পূৰ্ণ সমৰ্থন জনাব কিন্তু নিয়ম আৰু পূৰ্বৰ পৰম্পৰা অনুসৰি 18 সংখ্যক লোকসভাৰ উপাধ্যক্ষৰ পদত এগৰাকী বিৰোধী সাংসদক দিয়াৰ দাবী কৰিছিল ইণ্ডিয়া মহাজোঁটে যি কথা বিজেপিয়ে মানিবলৈ অপাৰগতা দেখুৱায় বিৰোধীৰ যুক্তিসংগত দাবীৰ পাছতো বিজেপিয়ে সেই কথা মানি নল'লে উল্লেখ্য যে ইয়াৰ পূৰ্বৰ লোকসভাতো উপাধ্যক্ষ নিযুক্তি দিয়া নাছিল বিজেপি চৰকাৰে কংগ্ৰেছে অনা জৰুৰীকালীন অৱস্থাৰ বিৰুদ্ধে 1977 চনত দেশবাসীয়ে কংগ্ৰেছৰ বিপক্ষে জনাদেশ দিয়াটো কংগ্ৰেছে দ্বিধাবিহীনভাৱে মানি লৈছে কিন্তু এই কথাও ইতিহাস যে প্ৰায় 3 বছৰৰ ভিতৰতে কংগ্ৰেছে একক সংখ্যাগরিষ্ঠতাৰে পুনৰ শাসনলৈ আহে যিটো মোদী আৰু বিজেপি দলে কেতিয়াও লাভ কৰা নাই এইদৰে এতিয়া নৰেন্দ্ৰ মোদীক কঠোৰ সমালোচনা কৰিছে কংগ্ৰেছ নেত্ৰী ছোনিয়া গান্ধীয়ে দ্য হিন্দুৰ সম্পাদকীয়ত প্ৰকাশ পোৱা বাৰ্তা অনুসৰি ছোনিয়া গান্ধীয়ে এই কথাও সোঁৱৰাই দিয়ে যে কিদৰে একেলগে 146 গৰাকী বিৰোধী সাংসদক সদনৰ পৰা বহিষ্কাৰ কৰি সদনৰ মান মৰ্যাদা লাঘৱ কৰিছিল কোনো ধৰণৰ আলোচনা অবিহনেই বিৰোধীৰ কথাক একপক্ষীয়ভাৱে আওকাণ কৰি নিলম্বন কৰা সেই ঘটনা আছিল ভাৰতৰ ৰাজনৈতিক ইতিহাসত এক অভূতপূৰ্ব কাণ্ড সেইদৰেই পক্ষপাতিত্বৰে 3খনকৈ আইন গৃহীত কৰিছিল বিজেপি চৰকাৰে এই সন্দৰ্ভত কংগ্ৰেছ নেত্ৰীগৰাকীয়ে আইনকেইখন স্থগিত ৰখাটো কাম্য হয় নে নহয় বুলিও প্ৰশ্ন উত্থাপন কৰিছে বিশেষ লেখাটোত ঠিক একেদৰে বন সংৰক্ষণ আইন আৰু জৈৱ বৈচিত্ৰ সুৰক্ষা সম্পৰ্কীয় আইনো সংসদৰ হুলস্থুলীয়া পৰিৱেশৰ মাজেৰেই অৰাজকতাৰে গৃহীত কৰিছিল বুলি সমালোচনা কৰিছে ছোনিয়া গান্ধীয়ে ভাৰতৰ সংখ্যালঘুসকলৰ মাজত ভয় আৰু হিংসাৰ ভাৱ ঠেলি দিয়াতেই ক্ষান্ত নাথাকি বিজেপি শাসিত ৰাজ্যসমূহত সংখ্যালঘুৰ ঘৰত বুলডোজাৰ লগাই ধ্বংস কৰি পেলোৱা কথাটো সমালোচনা কৰে ছোনিয়া গান্ধীয়ে নিৰ্বাচনৰ সময়ত সাম্প্ৰদায়িক মন্তব্যৰে নিন্দা কৰাটো আশ্চৰ্য প্ৰকাশ কৰে কংগ্ৰেছ নেত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত মোদীয়ে নিজৰ পদমৰ্যাদা পাহৰা বুলি উল্লেখ কৰিছে জ্যেষ্ঠ ৰাজনৈতিক নেত্ৰীগৰাকীয়ে আনহাতে মণিপুৰৰ প্ৰসংগটো সোচ্চাৰ হৈ পৰে ছোনিয়া গান্ধী তেওঁ উল্লেখ কৰে যে মণিপুৰত চৰকাৰ থকাৰ পাছতো মণিপুৰ জ্বলিবলৈ আৰম্ভ কৰিলে মাত্ৰ প্ৰায় 15 মাহৰ ভিতৰতে সামাজিক সম্প্ৰীতি বিনষ্ট হোৱা মণিপুৰত শ লোকৰ মৃত্যু ঘটিল স্থানান্তৰিত হ'ল হাজাৰ হাজাৰ লোক কিন্তু তাৰ পাছতো প্ৰধানমন্ত্ৰীৰ অলপ সময় নহ'ল মণিপুৰৰ বাবে সময় নহ'ল মণিপুৰৰ নেতাসকলক লগ ধৰাৰ ইয়াৰোপৰি তেওঁ কয় যে লাখ লাখ যুৱক যুৱতীৰ ভৱিষ্যতৰ সৈতে জড়িত থকা নীট পৰীক্ষাৰ দৰে এক বৃহৎ কেলেংকাৰীৰ পাছতো শিক্ষামন্ত্ৰীৰ যি তাৎক্ষণিক সঁহাৰি আছিল সেয়া আছিল নীট পৰীক্ষাত কোনো বেমেজালি বা কেলেংকাৰী হোৱা নাই বিধৰ আনহাতে পৰীক্ষা পে চৰ্চাৰ কথা কোৱা মোদীও নীৰৱেই আছে যদিও শিক্ষাখণ্ডত উচ্চ ক্ষমতাসম্পন্ন সমিতি গঠন কৰা হৈছে বিগত 10 বছৰত শিক্ষাখণ্ডৰ অৱস্থা অতি বেয়াৰ দিশলৈ ঠাল খাইছে বুলি উল্লেখ কৰে ছোনিয়া গান্ধীয়ে তৃতীয়বাৰৰ বাবে শাসনত বহা নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে এইদৰে সৰব হৈ পৰিছে নেত্ৰীগৰাকী তেওঁৰ দাবী যে এইবাৰ বিৰোধীয়ে ভাৰতৰ কণ্ঠকেই প্ৰতিফলিত কৰি আগবাঢ়িব তেওঁৰ স্পষ্ট মত যে বিৰোধী মিত্ৰজোঁটে যে সংসদৰ কাৰ্যবিধি পৰিচালনাত নিৰপেক্ষতা আৰু সদনত গঠনমূলক বিতৰ্ক হোৱাটো বিচাৰে সেয়া ইতিমধ্যে ৰাহুল গান্ধীৰ সহযোগত বিৰোধী নেতাসকলে দেখুৱাই দিছে ইণ্ডিয়া মহাজোঁটে সদনত কোনো আক্ৰোশমূলক সংঘাত বিচৰা নাই বুলিও উল্লেখ কৰিছে কংগ্ৰেছ নেত্ৰীগৰাকীয়ে যদিও সদনৰ প্ৰাৰম্ভণিয়েই ভাল হোৱাৰ আগজাননী দিয়া নাই তথাপি বিৰোধী ঐক্যমঞ্চই সংসদৰ ভাৰসাম্যতা ৰক্ষা কৰা আৰু গঠনমূলক কামৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ সেই ক্ষেত্ৰত প্ৰধানমন্ত্ৰী আৰু চৰকাৰে ইতিবাচক সঁহাৰি জনাব বুলি আশা প্ৰকাশ কৰিছে ছোনিয়া গান্ধীয়ে যাতে দেশৰ লাখ লাখ জনতাই জনমত দি সদনলৈ পঠিওৱা বিৰোধী ঐক্যমঞ্চৰ নেতাসকলে জনতাৰ কণ্ঠ হৈয়ে থিয় দিব পাৰে সদনৰ মজিয়াত এইদৰে এতিয়া বিৰোধী ঐক্যমঞ্চক লৈও আশাবাদ প্ৰকাশ কৰিছে কংগ্ৰেছৰ সংসদীয় সমিতিৰ অধ্যক্ষ ছোনিয়া গান্ধীয়ে নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছকাৰেণ্ট এক জুলাইলৈকে মনোময় স্পৰ্টছ ক্লাবৰ বিনামূলীয়া নামভৰ্তিৰ সুবিধা
আপোনাৰ সন্তানক যদি ফুটবলৰ প্ৰশিক্ষণ দিব বিচাৰে তেনেহলে যোগাযোগ কৰক মনোময় স্পৰ্টছ ক্লাবৰ সৈতে। মনোময় স্পৰ্টছ ক্লাবে পোনপ্ৰথমবাৰৰ বাবে লৈ আহিছে আৰ্টিফিচিয়েল টাৰ্ফ ফুটবলৰ সুবিধাও। বয়স 5 বছৰৰ পৰা। যোগাযোগ নম্বৰ 6003309380 আৰু 7904221239।